ইয়াতে মই টিকেটটো কটাৰ সময়ত আপোনালোকক টিকেটখন দেখুৱাইছিলোঁ। ইয়াতে পাঁচখন ঠাই আছে, সেই পাঁচখন ঠাইৰ কাৰণে মই এটা কম্বো পেক টিকেট লৈছিলোঁ 150 টকাৰ। তাৰে প্ৰথমটো মই আপোনালোকক পেলিকুলা বায়'লজিকেল পাৰ্ক চিৰিয়াখানাখন দেখুৱালোঁ। এতিয়া ছেকেণ্ড আহিছোঁ মই লেক গাৰ্ডেনলৈ। বলকচোন আমি লেক গাৰ্ডেনলৈকে যাওঁ, কেনেকুৱানো সেই লেক গাৰ্ডেনখন আমি অলপ চাওঁগৈ। এয়া আপোনালোকে দেখিছে বহুত ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্ট আছিলে, কৰোণাৰ মহামাৰীৰ কাৰণে এইবোৰ সকলোবোৰ বন্ধ হৈ গৈছে। এইখন বহুত ডাঙৰ আৰু এখন ফেমাছ ৱাটাৰ পাৰ্ক হয়। এই বৰ্ডখনত যিখিনি আছে ইয়াতে পানী সাঁতোৰা, গা ধোৱা সকলোখিনি কৰিবৰ কাৰণে এইখন এখন ডাঙৰ পাৰ্ক আছিলে, কিন্তু কৰোণা মহামাৰীৰ বাবে এই পাৰ্কখন সম্পূৰ্ণভাৱে বন্ধ হৈ গৈছে। এতিয়া চাওকচোন দুৰৱস্থা কেনেকুৱা, লাহে লাহে খুলিব, হয়তো আৰু কিছুদিন লাগিব। মোৰ পাছফালে দেখিছে বগীখন আহি আছে। ইয়াতে এটা কথা লক্ষ্য কৰিলোঁ, বগীবিলাকৰ প্ৰায়বিলাক ড্ৰাইভাৰ লেডিছে হয়, পুৰুষে যদিও চলাই লেডিজ ড্ৰাইভাৰে বেছি আছে ইয়াত। এয়া মই পাই গ'লোঁ লেক গাৰ্ডেনৰ মেইন গেটখন। এতিয়া মই ভিতৰলৈ সোমাই যাওঁ আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। লেক গাৰ্ডেনৰ ভিতৰৰ অংশখিনি মই সমস্তখিনি আপোনালোকক এটা সৰু ভিডিঅ'ৰ আকাৰত দিবলৈ চেষ্টা কৰি আছোঁ। এইটো কি মাছ বাৰু, আপোনালোকে চিনি পাইছেনে? মাছটো চাওকচোন, যদি আপোনালোকে চিনি পাইছে মোক কমেণ্ট কৰি জনাব এইটো কি মাছ হয়। এই যে সৰু সৰু নাওবোৰ দেখিছে, এই নাওবোৰৰ ভাড়া 200 টকা। অকলশৰে থাকিলে এই নাওবোৰ এৰি নিদিয়ে, কাৰণ এই নাওবোৰ চলাবলৈ হ'লে দুজন মানুহৰ প্ৰয়োজন হয়, সেয়েহে এজনক নিদিয়ে। মই অকলে যিহেতু আছিলোঁ, মই সুধিছিলোঁ যে অকলে যাবৰ কাৰণে তেনেকুৱা কিবা ব্যৱস্থা হ'ব নেকি। তেতিয়া তেখেতসকলে কৈছিলে যে এয়া এনেকুৱা ডাঙৰ নাও আছে, অলপ ডাঙৰ আৰু, বেছি ডাঙৰ নহয়, ইয়াতে এজন মানুহক ফুৰাব, কিন্তু সিহঁতে 350 টকা বিচাৰিছে। যিহেতু আৰু মোৰ সময়ো নাই, আৰু তাৰ উপৰি মই যদি এতিয়া নাৱত যাওঁ তেতিয়াহ'লে মই আৰু বাকী 2-3খন ঠাইত যাবলৈ মই নোৱাৰিম। চ' আপোনালোকক থুলমূলকৈ কিবা এটা দেখুৱাবলৈ চেষ্টা কৰিলোঁ। মাংগালোৰ চহৰৰ পৰা প্ৰায় 9-10 কিলোমিটাৰ আঁতৰত থকা পিলিকুলাৰ এইখনেই হ'ল লেক গাৰ্ডেন। গোটেই পাৰ্কখন ফুৰিছোঁ, সঁচাকৈ খুবেই পৰিষ্কাৰ হয়। মানুহবোৰে অযথা যিকোনো বস্তু য'তে ত'তে নেপেলায়, ডাষ্টবিন খুব ভালকৈ ইউজ কৰে, সেয়েহে পাৰ্কখন ইমান ধুনীয়া আৰু পৰিষ্কাৰ দেখিছোঁ। এতিয়া যাওঁ আমি বলকচোন একুৰিয়াম। একুৰিয়াম দেখিছোঁ, কিন্তু একুৰিয়াম কি আছে একুৰিয়ামত, আমি অলপ একুৰিয়ামলৈ গৈ চাওঁগৈ। এইটো এটা মাছৰ প্ৰজনন কেন্দ্ৰ, ইয়াৰ ভিতৰতে একুৰিয়ামো আছে, আৰুনো কি কি আছে বলকচোন আমি আগুৱাই গৈ চাওঁগৈ। এই একুৰিয়াম ঘৰটোত প্ৰায় 18টা একুৰিয়ামত
ষোল্লবিধ প্ৰজাতিৰ মাছ আছে। তেন্তে বলক আমি ওচৰৰ পৰা সেই কি কি প্ৰজাতিৰ মাছবোৰ আছে সেইবোৰ চাওঁগৈ। আহকচোন ওচৰলৈ। এই সম্পূৰ্ণ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল বাৰু? যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে মোৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে তেখেতসকলে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি লয়।